হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল। নিশ্চয় ভাল, মোৰো ভালেই। আজি আন এটা ভিডিঅ' লৈ আহিছোঁ। মই মেখেলা এখন কেনেকৈনো সুন্দৰভাৱে ফলছ লগাই ৰেডি কৰিব পাৰি তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। যদি আপুনি মেখেলাখন চিলাবলৈ ভালকৈ নেজানে বা ফলছ লগাবলৈ নেজানে তেনেহ'লে ভিডিঅ'টো কণ্টিনিউকৈ চাব, ডিটেইলছত বুজি পাব। আৰু মেখেলাখনৰ ফলছ লগাবলৈ হ'লে প্ৰথমে আমি মেখেলাখন এনেকৈ দুটা পাৰ্টত দীঘলে দীঘলে যিহেতু থাকে এনেকৈ দুটা পাৰ্টত ভাগ কৰি পেলাই কাটিব লাগিব। এয়া মই দুটা পাৰ্টত ভাগ কৰি কাটি ল'লোঁ আৰু এনেকৈ বিচনা এখনত বা টেবুল এখনত এনেকৈ মেলি ল'ব। আৰু আজিকালি যিহেতু মেখেলাবোৰত বহুত বেছি পানা বহল থাকে, সেইবাবে মই 4-5 ইঞ্চমান জোখ লৈ এইখিনি কাটি দিম। তেতিয়াহে পাৰফেক্ট এখন মেখেলা হৈ উঠে। যদি আপুনি নাকাটে তেনেহ'লে বহুত বহল হৈ থাকে, যিহেতু পিন্ধিবলৈ ভাল নালাগে। মোৰ ছাজেষ্ট আৰু মই ভাবোঁ এনেকৈ 3 বা 4 ইঞ্চ আপুনি যদি কাটি দিয়ে তেনেহ'লে সুন্দৰভাৱে মেখেলাখন পিন্ধিবলৈ ভাল হয়। সেই হেতুকে মই এনেকৈ 4 পৰা 5 ইঞ্চ পৰ্যন্ত কাটি ল'ম। কটা হৈ গৈছে। এতিয়া তলৰ পিনে যিফালে আমি ফলছ লগাম সিপিনে এনেকৈ চিধা ছাইড ওপৰ ফালে ৰাখি এনেকৈ ভাঁজ এটা দিব, যাতে ধুনীয়াকৈ চিলনিটো মাৰোঁতে ৰৈ যায়। যদি পাৰে প্ৰেছ কৰি ল'ব, যদি নোৱাৰে হাতেদি এনেকৈ হেঁচি পেলাই সমান কৰি এনেকৈ হাতেদি সমান কৰি বহাই ল'ব, যাতে চিলাওঁতে ইফাল সিফাল হৈ নুঠে। এনেকৈ নকৰিলে চিলাওঁতে টনা যোৱা হৈ যায়, কাপোৰটো পিছত দেখিবলৈ বেয়া লাগে। আৰু ফলছ মই লৈছোঁ এনেকৈ মিটাৰৰ কাপোৰ। আপুনি 1 মিটাৰ কাপোৰ আনিলে 3টা ফলছ ওলাব পাৰিব, তাত 50 টকা যাব। আৰু ফলছটো ধুনীয়াকৈ বহল হ'ব। ৰেডিমেড ফলছ আনিলে 30 বা 25 টকা লয়, কিন্তু সৰু হয় ফলছটো। সেইবাবে মই ছাজেষ্ট কৰোঁ যে মিটাৰ কাপোৰ ল'ব। 10 পৰা 15 টকা ৰাহিও হ'ব, লগতে ডাঙৰো হ'ব ফলছটো। মই তেনেকৈ লওঁ। এনেদৰে এতিয়া ফলছৰ দুটা পাৰ্টত কাটি ল'লোঁ, যিহেতু মেখেলাৰ দুটা পাৰ্ট এটা পাৰ্ট এনেকৈ চিলাই যাম। এতিয়া যিহেতু কিনা ফলছত একেবাৰে সৰু থাকে, সেইবাবে মই জুখি চাইছিলোঁ। মানে মোটামুটি এনেকৈ মিটাৰ কাপোৰ লগালে আপুনি 2 ইঞ্চমান বেছিহে ডাঙৰকৈ ল'ব পাৰে মেখেলাখনৰ ফলছটো। এতিয়া ব'লকচোন চিলাওঁগৈ। এনেকৈ মেখেলাখনৰ উল্টা ছাইডটো সন্মুখৰ ফালে ৰাখি ফলছটো লগাব। আৰু এনেকৈ জানেই এইখিনি বহুতে নাজানিবও পাৰে, তাৰ বাবেহে এইটো ভিডিঅ'। যোনে নাজানে এনেকৈ অকণমান মেকুটাই পেলাই হাতেদি সমান কৰি যাব। মন কৰিব যাতে আগা দিয়া হৈ নাথাকে, আগা দিয়া হৈ থাকিলে দেখিবলৈ বেয়া লাগিব। সেইবাবে এনেকৈ দুইখন হাতেদি সমান সমান কৰি লাহে লাহে কৰি চিলাই গৈ থাকিব। এই ভিডিঅ'ত দেখুওৱাৰ ধৰণে অলপমান চিলাব আৰু এনেকৈ সমান কৰি ল'ব, আৰু অকণমান চিলাব আৰু এনেকৈ সমান কৰি গৈ থাকিব। মন কৰিব ফলছটো বেছিকৈ যাতে ভিতৰৰ ফালে সোমাই নাযায়, ছেম এটা জোখতে যাতে সোমাই থাকে, সেইটো মন কৰি যাব লাহে লাহে চিলাই গৈ। এতিয়া ওপৰৰখিনি চিলাম। ওপৰৰখিনি এটা চিলাই মাৰিও ল'ব পাৰে। মই চিলাই দিলে মাৰা নাই, ডাইৰেক্ট মেকুটাই পেলাই এনেকৈ কাষেদি চিলাই যাম। এইখিনি চিলাওঁতেও ভালকৈ মন কৰি যাব, হাতখনেদি সমান কৰি এনেকৈ দুইখন হাতেদি সমান কৰি হেঁচা মাৰি মিলাই মিলাই লাহে লাহেকৈ এনেদৰে চিলাই যাব। দেখিব কি সুন্দৰভাৱে মেখেলাখন ৰেডি হৈ গৈছে। দৌৰা দৌৰি জল্দা জল্দি নকৰিব, লাহে ধীৰে সুস্থিৰভাৱে এনেদৰে। মই দুইটা পাৰ্টো এনেকৈ চিলাই ল'লোঁ, আৰু যাৰ অৱশিষ্টখিনি বাচিছে এইখিনি এনেকৈ কাটি দিম। দুইটা চাইডে এনেকৈ কাটি দিম, আৰু মেখেলা দুইটা পাৰ্ট এনেকৈ মই চিলাই ল'ম। আৰু এতিয়া দুইটা পাৰ্ট এনেদৰে জইন দিম। এনেকৈ দুইটা পাৰ্ট জইন দিম।
জইন কৰোঁতে চিধা ছাইডটো ওপৰ ফালে ৰাখিব দুইটা পাতাৰে, আধা ইঞ্চতকৈ কম দূৰত্বত এনেকৈ চিলাই যাই থাকিব। আৰু ঠিক একেদৰে ইটো ছাইডতো তেনেকৈ জইন দি যাব, আধা ইঞ্চতকৈ কম এনেকৈ চিলাই। এতিয়া মেখেলাখন যিখিনি আগা দিয়া বা সূতা এনেকৈ বাচি যায় সেইখিনি এনেদৰে কাটি দিব। এইখনত বাৰু কমকৈহে সূতা ওলাইছে, বেলেগ মেখেলাবোৰত বহুত ওলায়। আৰু এনেকৈ পাল্টাই দিব মানে উল্টা ছাইডটো চিধা কৰি ল'ব। আৰু এনেকৈ হেঁচা মাৰি যিটো চিলাই আছে এইটো এতিয়া ভৰিৰ ফালৰ পৰা তলৰ ফালৰ পৰা চিলাই আহিব, ফলছৰ ফালৰ পৰা এনেদৰে আধা ইঞ্চতকৈ বেছি দূৰত্বত চিলাব, যাতে ভিতৰৰ কাপোৰখিনি বাহিৰলৈ ওলাই নাহে। চিধা কৰি দিলে মন কৰিব, এনেকৈ আধা ইঞ্চতকৈ বেছি দূৰত্বত চিলাই গৈ থাকিব। এনেকৈ হাতেদি হেঁচা মাৰি চিধা কৰি যাব। চিলাইটো আকৌ আগা দিয়া হৈ থাকিব নহয়, প্ৰথম দিয়া চিলাইটো এনেকৈ মিলাই লাহে লাহে চিলাই যাব আধা ইঞ্চতকৈ বেছি দূৰত্বত। এয়া দেখিছে। আৰু এনেকৈ উল্টা কৰি পেলাই আৰু এটা চিলাই মাৰি দিব। দুটা চিলাইত সুন্দৰভাৱে মেখেলাখন প্ৰস্তুত হৈ উঠে। আৰু লাষ্টত এনেকৈ ফিনিচিং চিলাই এটা দিব। আৰু মই ইটো ছাইডেও ঠিক একেদৰে চিলাই ল'লোঁ। এয়া দেখিছে সুন্দৰভাৱে ৰেডি হৈ উঠিছে। যদি এনেকৈ তলৰ ফালে কিবা উলিয়াই থকা বুলি ভাবে, এনেকৈ এটা চিলাই মাৰি সৰুকৈ 2-3টামান লগাই দিব পাৰে, তেতিয়া ওলাই নাথাকে বাহিৰলৈ। এনেকৈ এতিয়া ওপৰৰ ফালেও ঠিক একেদৰে ধুনীয়াকৈ প্ৰথমে এনেকৈ ভাঁজ কৰি ল'ব। কিমান দীঘল কিমান চুটি ৰাখে মেখেলাখন সেইটো চাই ল'ব। চাই পেলাই এনেকৈ ভাঁজ কৰি এনেদৰে, যদি আপুনি নতুন হয় তেনেহ'লে প্ৰেছ কৰি ল'ব পাৰে, কোনো কথা নাই। মই প্ৰেছ নকৰাকৈ চিলাই গৈ আছোঁ, যিহেতু চিলাই থাকোঁ সদায়, সেইবাবে এনেদৰে সুন্দৰভাৱে লাহে লাহেকৈ হাতেদি মিলাই চিলাই গৈ থাকিব। যদি ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবে তেনেহ'লে লাইক এটা কৰিব। আৰু নেক্সট ভিডিঅ' যদি পাব বিচাৰে বা মোৰ ভিডিঅ'বোৰ যদি এনেকৈ চাব বিচাৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। আকৌ বহুত নতুন নতুন ভিডিঅ' আহি আছে, ব্লাউজৰে হওক এনেকৈ মেখেলাৰে হওক। ইয়াৰ পিছত মই চাদৰৰ পটি কেনেকৈনো লগাই তাৰ এটা ভিডিঅ' আনিম বাৰু। এয়া দেখিছে কি সুন্দৰভাৱে মেখেলাখন ৰেডি হৈ গৈছে। এয়া দেখিছে। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক এটা কৰিব। পুনৰবাৰ কৈছোঁ, যদি সহায় হোৱা বুলি ভাবে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, আকৌ নতুন ভিডিঅ' পাবৰ বাবে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। নমস্কাৰ।